সকলোকে নমস্কাৰ জনাই এটা নতুন ৰেচিপি লৈ আপোনালোকৰ মাজলৈ আহিছোঁ। ৰেচিপিটো মই আজি বেঙেনাৰে বনাইছোঁ। বেঙেনা সৰু সৰু বেঙেনা লৈছোঁ, এয়া আপোনালোকে দীঘলীয়া বেঙেনাও ল'ব পাৰে। কেনেদৰেনো বনালোঁ তাকে আপোনালোকে শেষলৈকে ভিডিঅ'টো চালেই গম পাব। এয়া বেঙেনাৰ এটা নতুন ৰেচিপি। জুই দত্ত চেনেলৰ ইউটিউব চেনেলৰ এটা নতুন ভিডিঅ'লৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনালোঁ। আহকচোন ভিডিঅ'টোৰ মাজলৈ যাওঁ। মই এয়া বেঙেনাকেইটা ভালদৰে ধুই মচি ল'লোঁ আৰু এইদৰে ঠাৰিখিনি কাটি লৈ মই এয়া দেখিছেনে তেনেকৈ পাতল পাতলকৈ মাজে মাজে ফালি ল'লোঁ। ফালি লৈ আকৌ এইদৰে দীঘলীয়াকৈও ফালি ল'ম। মানে সাৱধানে কৰিব লাগিব, নহ'লে ছিগি যাবও পাৰে। এয়া দেখিছেনে কেনেদৰে মই কাটিছোঁ। তলত পেলাই লৈও কাটিব পাৰে বা হাতত লৈও কাটিব পাৰে, মই দুই ধৰণে কাটি দেখাম। এয়া এনেদৰে কাটি কাটি মাজে মাজে ফালিব, আকৌ এইদৰে দীঘলীয়াকৈ ফালিব। এয়া অলপ কষ্ট হয় কাটোতে, যিহেতু পাতল হয়, এই মাজৰ পৰা এৰি যাব পাৰে। সেয়া মই এৰিয়েই গৈছোঁ এটুকুৰা, তেনেকুৱাকৈ সাৱধানে কৰিব লাগিব। অলপ এইদৰে কাটি ল'ব। গোটেই বেঙেনাকেইটা এইদৰে এনেকৈ সাৱধানে দীঘলীয়া দীঘলীয়াকৈ মাজে মাজেও ফালিব আৰু ছাইডৰ পৰা ফালিব। এতিয়া ঠাৰিকেইটালো চুটি চুটিকৈ কাটি ল'ব। এটা গামলাত পানী ল'ব আৰু সেই পানীতে এচামুচ নিমখ দিব। নিমখ দি বেঙেনাকেইটা তাতে ডুব যোৱাকৈ ৰাখি থ'ব। প্ৰায় 15 মিনিটমানৰ বাবে বেঙেনাকেইটা ৰাখি থ'ব। তেতিয়া তাৰ পৰা পানী ক'লা ক'লা পানীখিনি ওলাব। আৰু এইফালে আন এটা পাত্ৰত এবাটি বেচন, আধা বাটি চাউলৰ গুড়ি, পিঠাগুড়ি আৰু 2 চামুচ কৰ্ণফ্লৰ মিহলাই ল'লোঁ। তাতে মই দিম 1 চামুচ জলকীয়া গুড়ি, 1 চামুচ ধনিয়া গুড়ি, 1/2 চামুচ বগা জিৰা গোটা জিৰা, 1/2 চামুচ ক'লা জিৰা, 1/2 চামুচ নিমখ, 1/2 চামুচ হালধি আৰু বেলেগ মছলা দিওঁ বুলিলেও পাৰিব। এইদৰে মিক্স কৰি ল'লোঁ আৰু কম কমকৈ পানী দি মই এতিয়া এটা ঘোল তৈয়াৰ কৰি ল'ম। পানীখিনি একেবাৰতে বেছিকৈ নিদিওঁ, বেছি জুলীয়া হৈ যাব নালাগিব, সেয়েহে মই কম কমকৈ পানী দি এটা ঘোল তৈয়াৰ কৰি ল'ম। এইফালে আমাৰ ঘোলটো এতিয়া প্ৰস্তুত হৈ গৈছে। আনফালে বেঙেনাকেইটা এয়া পানীৰ পৰা টুকি ল'লোঁ। বেঙেনাকেইটা মই এতিয়া এখন টিচু পেপাৰে পানীখিনি এইদৰে শুকুৱাই ল'ম। আপোনালোকে কাপোৰ হ'লে কাপোৰো পাৰিব। পানীখিনি পূৰা চেপি চেপি শুকুৱাই ল'ব লাগিব আৰু তাৰপাছত এই বেচনৰ ঘোলটোতে বেঙেনাকেইটা ডুবাই দিম। অলপ মেহনত হয় কিন্তু খাবলৈ বহুত ভাল লাগে। এইবাৰ এয়া বেচনত আমি ভালদৰে বেচনৰ ঘোলটোত বেঙেনাকেইটা লেটিয়াই এফালে বিস্কুটৰ গুড়ি বা ব্ৰেডৰ গুড়ি হ'লেও হ'ব, মই অ'টছ লৈছোঁ, অ'টছত এইদৰে এনেদৰে লেটিয়াই লেটিয়াই আটাইকেইটা বেঙেনা সাজু কৰি লৈছোঁ। আপোনালোকে বিস্কুটৰ গুড়ি ল'বও পাৰে বা ব্ৰেডৰ গুড়ি লৈও এই কামটো কৰিব পাৰে, অ'টছ নহ'লেও হ'ব। এয়া বেঙেনাকেইটা ৰেডি কৰি ল'লোঁ। আনফালে এটা কেৰাহীত মই তেল অলপ গৰম কৰি লৈছোঁ। মই মিঠাতেল দিছোঁ, আপোনালোকে ৰিফাইন অইলো ভাজিব পাৰিব। এয়া কম জুইত একেবাৰে গেছৰ ফ্লেমটো ল' কৰি ল'লোঁ আৰু এটা এটাকৈ মই
বেঙেনা কেটা ভাজি গলো। এইয়া আমার বেঙেনার রেসিপিটো সাজু হৈ গল। খুবই ভাল লাগে, ক্রিস্পি হয় খাবলে। এবার যদি আপোনালোকে খোৱা নাই ট্রাই কৰি চাব পাৰে। ভিডিওটো চোৱাৰ বাবে সকলোলৈকে মোৰ বহুত বহুত ধন্যবাদ থাকিল, আৰু কেনেকুৱা পালে জনাবলৈ নাপাহৰিব।